প্রভু শ্রী কৃষ্ণ শ্রী হরি আরো বল হরি ৰঙাচাৰা বাৰাবেটা আঞ্চলিক ভোগালী মহোৎসৱ পাতিবলৈ ওলাইছোঁ আৰু আমাৰ এই পাঁচদিনীয়া কাৰ্যসূচী এই পাঁচদিনীয়া কাৰ্যসূচীত আমাৰ বৰ্ণাঢ্য কাৰ্যসূচী আছে। ইয়াত আমাৰ বিভিন্ন জনগোষ্ঠীয় নৃত্য গীত লগতে আমাৰ এখন আকৰ্ষণীমূলক খেলো প্ৰদৰ্শন হ'ব। ইয়াত দিবানৈশ ভলীবল খেল প্ৰতিযোগিতা আমি পাতিব ওলাইছোঁ আৰু আমাৰ এই দিবানৈশ ভলীবল খেল আৰম্ভ হোৱাৰ আগতেই আমাৰ এখন প্ৰদৰ্শনীমূলক মহিলা ভলীবল খেলো ইয়াত থাকিব আৰু লগতে আমাৰ সন্ধিয়া সাংস্কৃতিক প্ৰগ্ৰেম হ'ব আৰু এই সাংস্কৃতিকত আমাৰ দৰঙৰ পৰা আমন্ত্ৰিত কৰি অনা ফুকন বড়ো দেৱৰ সাংস্কৃতিক সন্ধিয়া থাকিব। লগতে আমাৰ 20 জানুৱাৰীত আমাৰ সাংস্কৃতিক সন্ধিয়াত থাকিব আমাৰ গুৱাহাটীৰ পৰা আমন্ত্ৰিত শিল্পী ৰূপাংকিতা অলংকিতা, তেওঁলোকৰ মানে গীতৰ শৰাই তেওঁলোকে আৰু হেৰি কৰিব 20 তাৰিখে। এইখিনি আমাৰ কাৰ্যসূচী। আমাৰ মেজি অগ্নিসংযোগ গ'ল। দ্বিতীয় কাৰ্যসূচীত আমাৰ পতাকা উত্তোলন উত্তোলন কৰিলে আমাৰ উদযাপন সমিতিৰ সভাপতি মহোদয়ে
আর ইয়ার পিছতে আছে আমার কণ কণ লড়া ছোৱালীর নাম, লগতে ভাগবত পাঠ, আর তার পিছতে আছে এখন আমার আলোচনা চক্র, বিহু সম্পর্কে আলোচনা চক্র। আর এই চক্রখনত আত ধরব আমার সমল কেন্দ্র সমন্বয়ক প্রদীপ পাটগিরি, লগতে থাকিব আমার বিশিষ্ট সাহিত্যিক ইসমাইল হুসেন ডাঙরিয়া, তেওলখারিজা বিজনে হাইস্কুলের প্রধান শিক্ষক বিশ্বজিৎ দাসদেব আছে। আর সন্ধ্যা আমার সাংস্কৃতিক কিছু অনুষ্ঠান আছে, ইয়াত আমার বিজয় দাস যেটু আমার জালাহর আমার খারিজা বিজনে লাট মণ্ডল, তেখেতে কিছু